Hello everyone, good morning. কি খবৰ আপোনালোক সকলো? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে মোৰ দৰে। নে মিছা কৰো? নতুন এটি ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজ কুহি ডাবল থ্ৰীলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুত দিন হ'ল ভিডিঅ' চিডিঅ' দিব পৰা নাই, ব্লগ দিব পৰা নাই, আৰু আজি আমাৰ ঘৰলৈ আহিছে মই মাছত আহিছোঁ আৰু আজি আমাৰ দেহমন আহিছে অকলে জুচ খাইছোঁ আৰু ক'ত আহিছোঁ আইফোন লৈছে। তোমাৰ তোমাৰ মোবাইলটোৰ নাম কি বেটি? আইফোন শুনা, মোবাইলটোৰ নাম কি? ভিভো। আৰু মা ভাগৰ মোবাইলটোৰ নাম? এইবিলাক হৈছে তাইৰ কথা। আৰু তাই আজি আহি পালে ক'ত আহি পালা? ককা ঘৰ। আৰু তাই আজি প্ৰথমবাৰৰ কাৰণে মাক দেউতাক নোহোৱাকে অকলে আহিছে। আৰু আজি আহি কেনেকুৱা লাগিছে? ভাল লাগিছে। কিমান ফোন পাহি, তাই পুৰা ব্যস্ত। হাই, নমস্কাৰ। পুৰা ব্যস্ত, মুখ চাওক ৰাখিছে। নাভাবিব যে তেনেকে খেলি মেলি থৈ দিছে বুলি, মানে এইমাত্ৰ মই গা ধুই আহি পেলাই সেই কাপোৰখন তাত মানে মই থৈ দিছো। আছোঁ ঘৰত আৰু আজি আছে আমাৰ ঘৰত এটা বিশেষ অনুষ্ঠান, কিন্তু মই অনুষ্ঠানটো মই উপভোগ কৰিব নোৱাৰিম। ৰাতিলৈ আছে অনুষ্ঠান। বাইদেউ নমস্কাৰ। আৰু আমাৰ ঘৰত একদম পুৰা ব্যস্ত। আমাৰ সৰু মাইনা আহিছে, যেতিয়া মানে সৰু মাইনা ঘৰলৈ আহিছে তেতিয়া মানে মোৰ আৰু ক'বলৈ মানে ৰাইজ কি ক'ম আৰু, জেগা ক্লিন। এয়া আমাৰ বাইদেউ, বাইদেউ নমস্কাৰ। ভাল, ৰাতিপুৱাৰ পৰা ভাগৱত চাব বুলি আশা কৰি কিবা কানি যোগাৰ কৰি, কিবা অনুষ্ঠান আছে নেকি? কিবা অনুষ্ঠান আছে, পুথি কাৰ্য চাব বুলি আশা কৰিছোঁ। বাকী তোমালোকৰ খবৰ ভাল? আপোনালোকৰ খবৰবিলাক জনাব বাইদেউ সুধিছে। আৰু তেখেতক দেখিছে নাই, যিমানে বয়স গৈ আছে সিমানে গাভৰুজনী হৈ গৈ আছে। গাল মানে হেৰি আপেল পকা দি পকি গৈছে গাল। বাৰু একো নাই, আৰু আমাৰ সৰু ভণ্টিক মই এতিয়া দেখুৱাব নোৱাৰিম, কাৰণ তাই এতিয়া স্নান কৰি আছে। আৰু মায়ে কি কৰি আছে মই নাজানো ৰাইজ, কাৰণ মায়ে পটল কেইটামান পানী তিয়াই থৈছে। মই মানে খপকে খচকে গুচি আহিলো ৰাইজ। তাৰপিছত এয়া আমাৰ মা, আমাৰ মাক আৰু আপোনালোকে এইখিনি জেগাতে পায়। এয়া আছে পিতাই। পিতাই নমস্কাৰ। পিতাই নমস্কাৰ। আজি কিবা অনুষ্ঠান ৰাখিছে নেকি আপোনালোকৰ ঘৰত? আজি আমাৰ ভাগৱত পাঠ। আজি এইকাৰণে ভাগৱত পাঠ, কাৰণে আজি আমাৰ ঘৰত পুৰা নিৰামিষ। আৰু এতিয়ালৈকে মই একো খোৱা নাই, লঘোণে আছোঁ, চব লঘোণে আছে, কাৰণ যিহেতু ৰাতিৰে ভাগৱত পাঠ আছে। আৰু আমাৰ মাক আপোনালোকে জেনেৰেলি এই জেগাটোতে দেখা পায়, কাৰণ আমাৰ মাৰ মানে আমাৰ ঘৰখনৰ ভিতৰত ফেভৰেট জেগা হৈছে মাৰ এইটো। কি কোৱা ইয়াত? আৰু মা বোলে মায়ে কেইটা মানুহে মানে কৈছে তোমাৰ মাৰ লাজ দাজ লগা হাঁহিটো বিৰাট ভাল লাগে। মানে কি কম আৰু ৰাইজ, আমাৰ জিমি বিৰাট ব্যস্ত। তাই ব্যস্ততাবোৰৰ কথা আপোনালোকে গম পালে আপোনালোক বেহুচ হৈ যাব। এদিন ধৰি আমাৰ জিমি টোপনি যোৱা নাই, আজি তাই টোপনি যাব। কিয় কাটিম মাবালি কাটিম নেকি? নিয়মত আছা? কাটি মাহত কি মানে বুধবাৰ কৰে মন্দিৰত এনে এনেকুৱা আৰু এনেকুৱা হৈ যাবি তই নিয়ম নীতি পালি পেলাই বেমাৰ দেখাবি ভাই, তই গম পাইছা নাই? ইয়ে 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 হয়,
কালি কি পড়েছিল কই জোর উঠি জানো কি পড়েছে বুঝিত কালি হাকা নিয়ম নীতি ঠিক আছে এই এই জানাই তো আৰু এইফালে আছে আমাৰ সৰু ৰাণী কি খবৰ মামা আছোঁ মানে ঘৰটো ইহঁতে আহোঁতে বহুত চাফা কৰি কৰি থৈ গৈছে মই অলপ বোলো লেতেৰা কৰোঁ দেখা আপুনি লাপৰৱাহী কেনে দি যায় কি একো খোৱা নাজানে পুৱাৰ পৰা মই নাজানো এই বাইদেউ হং খাই লওক যেতিয়া আমাৰ মনটো বেয়া লাগে তেতিয়াও হ'ব লাগে বাকী বাকীটো বাকী বস্তুটো এভইড কৰে কৰে মানে ইও মোক এভইড কৰে মানে এ হেল্ল' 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 ঐ বাবা ঐ এইফালে চোৱা এবাৰ অভিমান কৰিবা এবাৰ এইফালে আহিছে আৰু আৰাম চা কিমান আৰাম হ'লে শুই শুই খাব পাৰে ইয়াকে কয় শুই খোৱা আৰু এয়া আমাৰ সৰু মানে টোপনি গ'ল নে নাই যোৱা অ' মাই গড আৰু মোৰ ৰুমত বোলে বেটি হ'ব তাই মোক ৰুমৰ পৰা আউট কৰি দিছে তাই অকলে শুম বুলি কৈছে মই তাকে ভাবিছোঁ এইটো ৰুমত কিয় আহিছে আজি শুবলৈ এনে নাহে মানে ইউজুৱেলি আৰু মোৰ ৰুমৰ পৰা মোক উলিয়াই দিয়া মানুহ প্ৰথমগৰাকী মানুহ হৈছে বেটি আহিব তেতিয়াহে তাইক মাতিব বুলি গতিকে আজি ভিডিঅ'টোৰ পৰা বিশেষ দীঘলীয়া নকৰোঁ আজি ভিডিঅ'টোৰ পৰা ইমানখিনিতে মই ঘূৰিয়া ল'ব বিচাৰিছোঁ বেটাই নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক সকলক পাম গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুহিদা বুজি আৰু যিসকলে পেজৰ পৰা চাই আছে আপোনালোককো জনাইছোঁ বহুত বহুত বেছি ধন্যবাদ তেন্তে আজিলৈ লৈছোঁ বিদায় টাটা বাই বাই